वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ॐ गं गणपतये नमः। नमस्कार। বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 19 চ'ত মঙলবাৰ 1436 ভাস্কৰাব্দ, ইংৰাজীৰ 2 এপ্ৰিল 2024 চন, ভাৰতীয় আজি 13 চ'ত আৰু মং 22 ৰমজান। আজি সূৰ্যোদয় পাতঘণ্টা 5:17, সূৰ্যস্ত সন্ধ্যা 5:34, আৰু ব্ৰহ্ম মুহূৰ্ত ঠিক সূৰ্যোদয়ৰ 48 মিনিট পূৰ্বৰ সময়খিনি। যোগ সাধনা, বীজ মন্ত্ৰ সাধনা আৰু জ্যোতিষীয় প্ৰতিকাৰৰ কাৰণে সাধনাৰ কাৰণে অতি উত্তম সময় এই ব্ৰহ্ম মুহূৰ্ত। আৰু আজি তিথি হ'ল কৃষ্ণ অষ্টমী তিথি, দিনৰ 3:07:41 আৰু নক্ষত্ৰ পূৰ্বাষাৰা নক্ষত্ৰ সন্ধ্যা 6:18:01 পৰ্যন্ত। আজিৰ যোগ হ'ল পাৰিক যোগ, দিনৰ 2:31:15 আৰু কৰণ হ'ল কৌলৱকৰণ। পাৰিহি অৰ্থাৎ আজিৰ জন্মজাতক কুলবৃদ্ধি কাৰক হয় আৰু তেওঁ অস্ত্ৰ শস্ত্ৰ বিদ্যাত পাৰ্গত হয়। কবি, বক্তা, দাতা, ভোগী আৰু প্ৰিয় বক্তা হয়। শত্ৰুক দমন কৰিহে এৰিব আজিৰ জন্মজাতকে। শুভ কাৰ্যত কিন্তু এই যোগ তেজ্য। আৰু এতিয়া চাওঁ হওক আজিৰ গ্ৰহগণৰ অৱস্থান। ৰবি, ৰাহু আৰু শুক্ৰ একেলগে বহি আছে আজি মীন ৰাশিত। চন্দ্ৰ বহি আছে ধনুক ৰাশিত। মংগল আৰু শুক্ৰ বহি আছে মকৰ ৰাশিত। বৃহস্পতি মেষ ৰাশিত বহি আছে। কেতু বহি আছে কন্যা ৰাশিত। আৰু যিহেতু আজি চন্দ্ৰ বহি আছে ধনুক ৰাশিত, গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব ধনুক ৰাশি, ক্ষত্ৰিয়বৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ, মনুষ্যগণ, গন্ধৰ্বৰ অষ্টি, বৰুণ যোগ, অষ্টোত্তৰী বৃহস্পতি আৰু বিংশোত্তৰী শুক্ৰৰ দশা। সন্ধ্যা 6:18:01 যোৱাত গৰুৰ অস্থি, বিংশোত্তৰী ৰবিৰ দশা। ৰাতি 12:04:24 যোৱাত মকৰ ৰাশি, শূদ্ৰবৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ, অগ্নিযোগ। আজি আদ্য ঋতু হ'লে 3-দিনীয়া প্ৰতিহীনা যোগ আৰু সন্ধ্যা 6:18:01 যোৱাত 7-দিনীয়া শুভগা যোগ। মৰণত দুখ এপদ আৰু সন্ধ্যা 6:18:01 যোৱাত ত্ৰিপদ। যোগিনী আজি নৈত্ৰ কোণত আৰু 3:07:41 যোৱাত পূবত। যাত্ৰা শুভ, আজি সিদ্ধি যোগ আছে। উত্তৰত যাত্ৰা নাই, 3:07:41 যোৱাত যাত্ৰা নাই, ৰিক্তাদি দোষ আছে। আৰু যিহেতু আজি মঙলবাৰ, কোনো যাত্ৰাত যদি আপোনালোকৰ যাব লগা হয় তেনেহ'লে মুখত অকণমান গুড় আৰু যাত্ৰা মঙ্গলৰ এই মন্ত্ৰটো এবাৰ জপ কৰক। সোঁ ভৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনাৰ যাত্ৰা শুভ হ'ব। আৰু আজি শুভকৰ্ম, দীক্ষা, আৰোগ্য, স্নান। খাদ্যত আজি নাৰিকল, মাছ, মাংস আৰু প্ৰায়চিত্ত হোৱা নিষেধ। 3:07:41 যোৱাত লাও খোৱাও নিষেধ। আজিৰ কালবেলাৰ সময় হ'ল দিনৰ 1:07:25-2:35:01 কাল ৰাতিৰ নিশা 7:45-10:15। গতিকে বৰ্জন কৰক সকলো মাংগলিক কাৰ্য, শুভ কাৰ্য, শুভ যাত্ৰাৰ ক্ষেত্ৰত এই কালবেলা আৰু কালৰাত্ৰিৰ সময়খিনি। আজিৰ অমৃত যোগ হ'ল ৰাতিপুৱা 7:45-10:15। 12:45-2:30, 3:12-4:50 আৰু ৰাতি 6:30 আছে। 8:45-11:05 আছে। 1:30-3:10 এই অমৃত যোগ। গতিকে সকলো মাংগলিক কাৰ্য, যাত্ৰা, শুভ কাৰ্যৰ কাৰণে অমৃত যোগ আৰু মহেন্দ্ৰ যোগ অতি উত্তম। আৰু এই যুগত যিকোনো কাৰ্য কৰিলে তাৰ ফল শুভই হয়। আজি অষ্টমীৰ একদিষ্ট সন্দীপন আৰু শীতলা অষ্টমী। দিনৰ 3:07:41 সময়ৰ ভিতৰত পুণ্যতাৰা স্নান দানা দি আছে। আৰু এতিয়া চাওঁ হওক আজি চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি ৰাখিফল। মেঘ কাৰ্য সিদ্ধি, বৃষ মনত উৎসাহ, মিথুন ৰাজহুৱা কামত ব্যস্ত, কৰ্কট স্থান পৰিৱৰ্তন, সিংহ মনত হতাশা, কন্যা প্ৰেমত আনন্দ, তুলা উত্তম ভোজন, বৃশ্চিক সামাজিক সন্মান, ধনু ছাত্ৰ ছাত্ৰীৰ শুভ,
মকর স্বাস্থ্যর প্রতি নজর দিব, কুম্ভ ছাত্র ছাত্রীর শুভ, মীন রাজসাহায্য গ্রহণ। গতি বন্ধু বান্ধবী সকল, এ আছিল আজি দিনটোৰ দিনপঞ্জী। ধন্যবাদ।